হাই ফ্ৰেণ্ডছ বহুদিনৰ পৰা লোকেল মুৰ্গী এটা খোৱাৰ কথা আছিলে কিন্তু গৰমৰ কাৰণে খোৱা হোৱা নাছিলে সেইকাৰণে আজি বতৰটো ঠাণ্ডা কৰিছে কাৰণে মুৰ্গীটো চেলাই বেচাই লোৱা হ'ল কাটিবৰ কাৰণে কটাও আৰম্ভ হৈছে আৰু ইয়াত কাটি মেলি মাংস ওলোৱা হ'ল মাংস এয়া আলু কটা হৈছে আৰু এয়া পিঁয়াজ বিলাহী আৰু আদা নহৰু পেষ্ট কৰি থোৱা হৈছে আৰু এয়া নৰসিংহ পাত অনা হৈছে মাংসৰ লগত দিবৰ কাৰণে আমি আকৌ মাংসৰ লগত মছলাটো কম খাওঁ নৰসিংহ পাত দি খালে মাংসৰ টেষ্ট হয় আৰু ইও মছলা লেখিয়া কাম কৰে সেইকাৰণে আমি নৰসিংহটো প্ৰায় খোৱা হয় মাংসৰ লগত আৰু মাছ মাংস আহিলে ঘৰত প্ৰায় ময়ে বনাওঁ আৰু সেয়া বনাই ভাল লাগে আৰু মানুহক খুৱাই আলহী আহিলেও ময়ে বনাই আহোঁ বনাওঁ আৰু প্ৰায় এতিয়া গেছতে বনাওঁ এনেই গৰম কালি হ'লে ঠাণ্ডাকালি হ'লে জুইত বনোৱা হয় জুইত টেষ্টটো বেলেগ হয় আৰু জুইত টেষ্টটো সঁচাকৈ বহুত ধুনীয়াই হয় কিন্তু এতিয়া গৰম কাৰণে গেছত বনাইছোঁ মাংস পূৰা উতলাই আহিছে আৰু খাবলৈ বহুত টেষ্টি হ'ব লিখা লাগিছে নৰসিংহ পাতো দি দিয়া হৈছে সেয়া দেখেনো উতল আহিছে ধুনীয়াকৈ এতিয়া আমি মজিয়াত পাৰি লৈছোঁ খাব বাঢ়ি লৈছোঁ খাব কাৰণে আমাৰ ঘৰৰ মানুহ চাৰিটাই আমি প্ৰায় গৰম কালি মজিয়াতে খাওঁ ভাতটো আৰু ফেনৰ হাত খাই ভাল লাগে আমাৰ ইয়াত ধনুৱে প্ৰথম টেষ্ট কৰি চাইছে তাইৰ কাৰণে লেগ পিচ কৰা হ'ল ভাল হৈছে বুলি কৈছে তাৰপিছত মায়েও খাই আছে আমাৰ তাৰপৰা পৰিবাৰেও খাই আছে আৰু মোৰ ভাল হৈছে খাবলৈ পিছদিনাখনো আমাৰ ধনুৰ লগত আৰু স্কুলৰ পৰা লগৰীয়াজনী তাইয়ো খাইছে ভাল হৈছে বুলি কৈছে ভিডিঅ'টো কেনেকুৱা লাগিলে জনাব চেনেলটো নতুন ছাবস্ক্ৰাইব কৰি দিব আজিলৈ বাই বাই